নমস্কাৰ মই উৎপল। সকলো অভিযান চলিল কিন্তু একো পোৱা নগ'ল, পোৱা নগ'ল এক পইচাৰ খেলি মেলি। এতিয়া জাৰি কৰা হৈছে লুকআউট নটিচ যেন মনীষ সিসোদিয়া পলাতক হৈ আছে। মই দিল্লীত মুকলিকৈ ঘূৰি আছোঁ, মোক কওক মই ক'লৈ যাব লাগে, আপুনি মোক বিচাৰি পোৱা নাই নেকি মোদীজী? দিল্লীৰ উপ মুখ্যমন্ত্ৰী মনীষ সিসোদিয়াৰ ঘৰত প্ৰথমে চি বি আইৰ অভিযান চলিল, পৰৱৰ্তী সময়ত জাৰি কৰা হ'ল লুকআউট নটিচ। ফলস্বৰূপে এতিয়া দেশ এৰিব নোৱাৰিব দিল্লীৰ উপ মুখ্যমন্ত্ৰীজনে, আৰু ইয়াৰ পাছতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক উদ্দেশ্যি টুইটাৰত এই কথা ক'লে মনীষ সিসোদিয়াই। কিন্তু কেনেকৈ চি বি আইৰ জালত পৰিল দিল্লীৰ উপ মুখ্যমন্ত্ৰীজন? চি বি আইৰ জালৰ পৰা ওলাই আহিব পাৰিবনে মনীষ সিসোদিয়া? সবিশেষ লৈ আগবঢ়াইছোঁ এক প্ৰতিবেদন। বিগত শুকুৰবাৰে দিল্লী চৰকাৰৰ আবকাৰী নীতিক লৈ মনীষ সিসোদিয়াৰ বাসগৃহত চলিছিল চি বি আইৰ অভিযান। দিল্লীৰ আবকাৰী নীতি 2021-22 সন্দৰ্ভত মনীষ সিসোদিয়াৰ নেতৃত্বাধীন আবকাৰী বিভাগৰ বিৰুদ্ধে অভিযোগ দাখিল কৰা হৈছিল চি বি আইত। প্ৰথমে এই নতুন আবকাৰী নীতি সন্দৰ্ভত কিছুমান অভিযোগ তুলি দিল্লীৰ মুখ্য সচিব নৰেশ কুমাৰে এক প্ৰতিবেদন দাখিল কৰে লেফটেনেণ্ট গৱৰ্ণৰ বিনয় কুমাৰ ছাক্সেনাৰ ওচৰত। ইয়াৰ পাছতে ৰাজ্যপালে 30 জুলাইত চি বি আই তদন্তৰ বাবে অনুমোদন জনায়। ৰাজ্যপালৰ অনুমোদনৰ এদিন পাছতেই মনীষ সিসোদিয়াই ঘোষণা কৰে যে 1 আগষ্টৰ পৰা নতুন আবকাৰী নীতি প্ৰত্যাহাৰ হ'ব আৰু দিল্লীত চৰকাৰী সংস্থাৰ দ্বাৰা পৰিচালিত সুৰাৰ বিপণীহে বৈধ হ'ব। কিন্তু দিল্লী চৰকাৰে হঠাৎ প্ৰত্যাহাৰ কৰা দিল্লী আবকাৰী নীতি 2021-22 কি আছিল? দিল্লীৰ নতুন আবকাৰী নীতিৰ দ্বাৰা ৰাজধানী চহৰখনত সুৰাৰ কিনা বেচা সন্দৰ্ভত বিশেষ কিছুমান নতুন নীতি প্ৰণয়ন কৰা হৈছিল। দিল্লীৰ পূৰ্বৰ আবকাৰী নীতি অনুসৰি দিল্লীত 864খন সুৰাৰ বিপণী আছিল। ইয়াৰে 475খৰ বিপণী পৰিচালনা কৰিছিল 4টাকৈ চৰকাৰী সংস্থাই। তাৰ বিপৰীতে 389খন বিপণী আছিল ব্যক্তিগত খণ্ডৰ হাতত। পূৰ্বৰ নীতিত থকা আন এটা গুৰুত্বপূৰ্ণ বিষয় আছিল যে সুৰাৰ বিপণীসমূহে কোনো ধৰণৰ ৰেহাই প্ৰদান কৰিব নোৱাৰিছিল আৰু 21টাকৈ দিন ড্ৰাই ডে হিচাপে পালন কৰা হৈছিল। কিন্তু নীতিৰ দ্বাৰা সুৰাৰ ব্যৱসায়ৰ পৰা চৰকাৰী পৰিচালনা প্ৰত্যাহাৰ কৰা হয়। ইয়াৰ পৰিৱৰ্তে নতুন নীতিত সুৰাৰ বিপণী পৰিচালনাৰ বাবে ব্যক্তিগত খণ্ডৰ হাতলৈ মুকলি কৰি দিয়া হয়। নতুন নীতিৰ দ্বাৰা দিল্লীক 32টা প্ৰধান অঞ্চলত ভাগ কৰা হয় আৰু প্ৰতিটো অঞ্চল বা জ'নতেই নিবিদাৰ জৰিয়তে 27খনকৈ সুৰাৰ বিপণী স্থাপনৰ বাবে অনুমোদন জনোৱা হয়। লক্ষণীয়ভাৱে নতুন নীতি অনুসৰি সুৰাৰ বিপণীসমূহক ৰেহাই প্ৰদানৰ বাবেও অনুমোদন জনোৱা হয় নতুন নীতিত। সমান্তৰালভাৱে নতুন নীতিত ড্ৰাই ডেৰ সংখ্যা 21 দিনৰ পৰা হ্ৰাস কৰা হয় 3 দিনলৈ। নতুন নীতি অনুসৰি সুৰাৰ হোম ডেলিভাৰী আৰু বিপণীসমূহ নিশা 3 বজালৈ খোলা ৰখাৰো প্ৰস্তাৱ লোৱা হয়। টাইমছ অৱ ইণ্ডিয়াৰ এক বাতৰি অনুসৰি এই নতুন আবকাৰী নীতিৰ দ্বাৰা দিল্লী চৰকাৰে আবকাৰী খণ্ডৰ পৰা বছৰি অতিৰিক্ত 4,500 কোটি টকাৰ ৰাজহ সংগ্ৰহৰ লক্ষ্য বান্ধি লৈছিল। দিল্লী চৰকাৰৰ এই নতুন আবকাৰী নীতি সন্দৰ্ভত অভিযোগ উত্থাপন কৰি মুখ্য সচিব নৰেশ কুমাৰে প্ৰতিবেদন দাখিল কৰে ৰাজ্যপালৰ ওচৰত। এই প্ৰতিবেদনত কোৱা হয় যে সিসোদিয়া নেতৃত্বাধীন দিল্লী চৰকাৰৰ আবকাৰী বিভাগে সুৰা যোগানকাৰী প্ৰতিষ্ঠানসমূহক 144.35 কোটি টকাৰ ৰেহাই প্ৰদানৰ ব্যৱস্থা কৰিছে। নতুন আবকাৰী নীতি বলৱতৰ বাবে আবকাৰী বিভাগে তাক কেবিনেটত দাখিল কৰিব লাগে আৰু কেবিনেটত অনুমোদনৰ পাছত ৰাজ্যপালৰ অনুমোদনৰ বাবে প্ৰেৰণ কৰিব লাগে। কিন্তু এইসমূহ প্ৰক্ৰিয়া ৰূপায়ণ নকৰাকৈ নতুন আবকাৰী নীতি বলৱৎ কৰা হ'ল, যিয়ে দিল্লী আবকাৰী নীতি 2010 আৰু ট্ৰেঞ্জেকশ্যন অৱ বিজনেছ ৰুলছ 1993 ভংগ কৰিছে। প্ৰতিবেদনত কোৱা হয় যে বিদেশৰ পৰা আমদানিকৃত সুৰাৰ আৰোপ কৰা কৰ প্ৰত্যাহাৰ কৰি মনীষ সিসোদিয়াই বিশেষ ব্যক্তিগত সুবিধা আদায় কৰিছে। মুখ্য সচিবৰ এই প্ৰতিবেদনৰ পাছতেই ৰাজ্যপালে চি বি আইৰ তদন্তৰ অনুমোদন দিয়ে। এই অনুমোদনৰ পাছতেই মনীষ সিসোদিয়াসহ 15জনৰ বিৰুদ্ধে গোচৰ ৰুজু কৰে চি বি আই। গোচৰ ৰুজু কৰি চি বি আই শুক্ৰবাৰে অভিযান চলাই দিল্লীৰ উপ মুখ্যমন্ত্ৰী মনোজ সিসোদিয়াৰ বাসগৃহত। মনীষ সিসোদিয়াৰ বাসগৃহত চি বি আইৰ অভিযানৰ পাছতেই এই সন্দৰ্ভত মুখ খুলিলে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে। অৰবিন্দ কেজৰিৱালৰ অভিযোগ, দিল্লীৰ শিক্ষা আৰু দিল্লীৰ স্বাস্থ্য ব্যৱস্থাক এক অনন্য ৰূপ প্ৰদান কৰিছিল মনীষ সিসোদিয়াই। যিটো দিনত দিল্লীৰ শিক্ষা আৰু স্বাস্থ্যক লৈ নিউয়ৰ্ক টাইমছত বাতৰি প্ৰকাশ পালে, সেই দিনটোতে চি বি আইৰ অভিযান চলিল মনীষ সিসোদিয়াৰ বাসগৃহত। হাইকমাণ্ডৰ নেতৃত্বত চলা এই অভিযান আম আদমী পাৰ্টীৰ ৰোধৰ চেষ্টা বুলি মন্তব্য কৰে অৰবিন্দ কেজৰিৱালে। আনফালে চি বি আইৰ অভিযানৰ এদিন পাছতেই সংবাদমেলত বহিল দিল্লীৰ উপ মুখ্যমন্ত্ৰীজন। উপ মুখ্যমন্ত্ৰী মনীষ সিসোদিয়াৰ অভিযোগ, 2024 চনৰ নিৰ্বাচনত নৰেন্দ্ৰ মোদীৰ প্ৰতিদ্বন্দ্বী হ'ব অৰবিন্দ কেজৰিৱাল, সেইবাবে আপক ৰুধিবলৈ এইদৰে চি বি আইৰ অভিযান চলিছে আপৰ নেতাৰ বাসগৃহত। চি বি আইৰ অভিযানৰ পাছত দেওবাৰে দিল্লীৰ উপ মুখ্যমন্ত্ৰীজনৰ ওপৰত জাৰি কৰা হ'ল লুকআউট নটিচ। পৰিণতিত এতিয়াৰে পৰা তদন্ত অব্যাহত থকালৈ দেশৰ বাহিৰলৈ যাব নোৱাৰিব মনীষ সিসোদিয়া। লুকআউট নটিচ সন্দৰ্ভত মনীষ সিসোদিয়াই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক উদ্দেশ্য কৰি কয় যে সকলো অভিযান চলিল কিন্তু একো পোৱা নগ'ল, পোৱা নগ'ল এক পইচাৰ খেলি মেলি। এতিয়া জাৰি কৰা হৈছে লুকআউট নটিচ যেন মনীষ সিসোদিয়া পলাতক হৈ আছে,
মই দিল্লীত মুকলিকৈ ঘূৰি আছোঁ, মোক কওক মই ক'লৈ যাব লাগে, আপুনি মোক বিচাৰি পোৱা নাই নেকি মোদীজী? লক্ষণীয়ভাৱে মোদী চৰকাৰ শাসনলৈ অহাৰ পাছতেই দেশত বৃদ্ধি পাইছে চি বি আই ইডিৰ অভিযান, বিৰোধী নেতাৰ ঘৰত চলিছে ইটোৰ পাছত সিটো অভিযান, ছোনিয়া গান্ধী অথবা ৰাহুল গান্ধীৰ পৰা তৃণমূল কংগ্ৰেছৰ নেতালৈ, আপৰ সত্যেন্দ্ৰ জৈনৰ পৰা মনীষ সিসোদিয়ালৈ আছে ইয়াৰ উদাহৰণ। উল্লেখনীয় বিষয় যে অৰবিন্দ কেজৰিৱালৰ পাছতেই আপৰ শীৰ্ষ নেতাৰ তালিকাত আছে মনীষ সিসোদিয়াৰ নাম। আপৰ ক্ৰমাগত উত্থানৰ সময়তে আবকাৰী নীতি সন্দৰ্ভত চি বি আইৰ জালত পৰিল মনীষ সিসোদিয়া। চি বি আইৰ জালৰ পৰা মনীষ সিসোদিয়াই কিদৰে নিজকে মুক্ত কৰিব পাৰে সেয়া হ'ব লক্ষণীয়। কিন্তু আবকাৰী নীতি সন্দৰ্ভত দিল্লীৰ আপ চৰকাৰৰ ওপৰত উত্থাপিত অভিযোগ কিমান সঁচা অথবা কিমান মিছা সেয়াও এটা গুৰুত্বপূৰ্ণ বিষয়েই হ'ব।